হয় সচৰাচৰ চৰকাৰী যিসমূহ আঁচনি লগতে যিসমূহ গাঁও পঞ্চায়ত পঞ্চায়তসমূহৰ যিসমূহ আঁচনিসমূহত সচৰাচৰ নেতিবাচক দিশসমূহে দেখিবলৈ পোৱা যায় দুৰ্নীতি দেখিবলৈ পোৱা যায় কিন্তু আজি আমি কোনো দুৰ্নীতি নহয় কোনো নেতিবাচক নহয় ইতিবাচক বিষয়বস্তু আমি দেখুৱাবলৈ বিচাৰিম মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলী উন্নয়ন খণ্ডৰ অন্তৰ্গত ভূতপৰা গাঁও পঞ্চায়তৰ ভূতপাৰা গাঁও পঞ্চায়তৰ এই ভূতপাৰাত ইয়াতে মই এটা শৰীৰ চৰ্চা কেন্দ্ৰত বৰ্তমান উপস্থিত আছোঁ শৰীৰ চৰ্চা কেন্দ্ৰ ইয়াত দেখুৱাইছে ভিডিঅ' জাৰ্ণেলিষ্ট পংকজে দেখুৱাইছে সামগ্ৰিক দৃশ্য মই এটা শৰীৰ চৰ্চা কেন্দ্ৰত ইয়াত বৰ্তমান উপস্থিত আছোঁ ইয়াতে যি ভূতপাৰা গাঁও পঞ্চায়ত অন্তৰ্গত ইয়াত অধীনত ভূতপাৰা গাঁও পঞ্চায়তৰ অধীনত ইয়াতে ঊনত্ৰিছ নৱেম্বৰত ঊনত্ৰিছ নৱেম্বৰত শুভ উদ্বোধন কৰিব অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা ঢেকীয়াজুলিৰ স্থানীয় বিধায়ক অশোক সিংঘল ডাঙৰে ইয়াতে আহি তেখেতে ফিটাকাটি শুভ উদ্বোধন কৰিব এই শৰীৰ চৰ্চা কেন্দ্ৰটো লগতে কাষতে লাগি থকা যিটো পাৰ্ক এখন সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এটা পাৰ্ক ইয়াতে শিশুসকলৰ বাবে শিশু উদ্যান ইয়াতে নিৰ্মাণ কৰা হৈছে শিশু উদ্যান লগতে লাগি আছে এই শৰীৰ চৰ্চা কেন্দ্ৰৰ লগতে লাগি আছে শিশু উদ্যান এই দুয়োটা কাৰ্যসূচী ইয়াতে অশোক সিংহল যি কেবিনেট মন্ত্ৰীয়ে ঊনত্ৰিছ নৱেম্বৰৰ দিনা শুভ উদ্বোধন কৰিব মই দেখুৱাইছোঁ এয়া তাৰ আগে আগে ইয়াতে শৰীৰ চৰ্চাত ইয়াতে ব্যস্ত হৈ আছে স্থানীয় যুৱকসকল ইয়াতে যিগৰাকী ভূতপাৰা গাঁও পঞ্চায়তৰ সভাপতি ভাস্কৰ বৰুৱা মোৰ লগত উপস্থিত আছে তেখেতৰ পৰা মই কিছু কথা জানিবলৈ বিচাৰিম কেনেধৰণে আচলতে কাৰ্য কৰি থকা হৈছে কি ক'ব আচলতে এক সুন্দৰ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ ইয়াতে যি শৰীৰ চৰ্চা কেন্দ্ৰ ইয়াতে সুন্দৰকৈ ইয়াতে চলি আছে আৰু শুভ উদ্বোধন কৰিব বুলি আমি জানিব পাৰিছোঁ কি ক'ব হয় আচলতে আমি মই ইয়াৰে স্থানীয় হয় এইখন গাঁৱৰে যুৱক আৰু আমাৰ বিধায়ক তথা কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী তেখেতো আমাৰ এইখন গাঁৱৰেই বাসিন্দা হয় গতিকে আমি মই পঞ্চায়ত সভাপতি হোৱাৰ আগতে আমাৰ এটা পৰিকল্পনা আছিল যে এই জেগাটোকৰ এইটো আছিল আচলতে ক'বলৈ বেয়া শুনি এইটো আমাৰ ইয়াৰে ৰাজহুৱা শৌচাগাৰ হিচাপে ব্যৱহাৰত হৈছিল আমাৰ নৰ্দমা আচলতে এটা গেলা পচাৰ নৰ্দমা আমি দেখি আহিছোঁ দেখি আছোঁ কিন্তু এতিয়া সম্পূৰ্ণ পৰিৱেশটো সলনি হৈ গৈছে কি ক'ব কেনেধৰণে আচলতে কিমান দিনা প্ৰস্তুতিৰে এইখিনি কাৰ্য আমাৰ চৈধ্য চনত আমাৰ যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ আহিছিল তেতিয়াৰ পৰা আমাৰ যিটো স্বচ্ছ ভাৰত মিছনৰ অধীনত শৌচাগাৰসমূহ ঘৰে ঘৰে নিৰ্মাণ কৰা গ'ল এতিয়া এই অঞ্চলটো ইয়াতে ৰাজহুৱা শৌচাগাৰ হিচাপে যিটো ব্যৱহাৰ হৈছিল ইয়াত কোনো তেনেকুৱা দুষ্কাৰ্য কৰা নাই আমি তেতিয়াৰ লগে লগে আমি এইটো বিধায়ক মহোদয়ৰ লগত তেতিয়াৰ বিধায়ক আছিল বহুবাৰ পৰিদৰ্শন কৰি এই ঠাইটুকুৰাত আমি কি কৰিব পাৰোঁ আমি বহু বছৰৰ পৰিকল্পনাৰ মূৰত আজি গৌৰৱৰে ক'বলৈ মানে সক্ষম হৈছোঁ যে আমাৰ চতুৰ্থ আৰু পঞ্চদশ বিত্ত আয়োগৰ ধনেৰে আমি ঊনত্ৰিছ তাৰিখে ৰাতিপুৱা দহ বজাত এইটো মুকলি কৰিম শৰীৰ চৰ্চা অটল বিহাৰী বাজপেয়ীৰ নামত শৰীৰ চৰ্চা কেন্দ্ৰ আৰু শিশু উদ্যান আৰু খুব ভাল লাগিছে ইতিমধ্যে আমাৰ স্থানীয় যুৱকসকল ওচৰ পাজৰৰ যুৱকসকলে ইয়াতে সঁহাৰি জনাইছে তেওঁলোক দৈনন্দিন হেৰি কৰি আছে শৰীৰ চৰ্চা কেন্দ্ৰত আহি কচৰত কৰি আছে আৰু মই ভাবোঁ যে এক তাৰিখৰ পৰা আমি ইয়াতে ব্যৱস্থা কৰিম যাতে ইয়াৰ বিজুলী বিল বা অন্যান্য আমাৰ কাৰিকৰী বহুত খৰচ থাকিব সেইখিনিও আমি কিবা এটা আমি ন্যূনতম মূল্য লৈ যাতে আমাৰ যুৱকসকলে ইয়াতে উপকৃত হয় তেওঁলোকৰ শৰীৰ আৰু চাওক ক্ৰীড়াৰ লগত শৰীৰ শৰীৰ চৰ্চা কেন্দ্ৰৰ বহুত সম্পৰ্ক আছে আৰু এই ক্ৰীড়াক্ষেত্ৰখনত আগুৱাই যাবলৈ শৰীৰ চৰ্চা কেন্দ্ৰ এটা দৰকাৰ আৰু সেই কথাটোৱে ভাবিয়ে আমি প্ৰতিখন গাঁও পঞ্চায়ততে একোটাকৈ শৰীৰ চৰ্চা কেন্দ্ৰ আৰু আমাৰ শিশু উদ্যান নিৰ্মাণ হৈছে আৰু পৰ্যায়ক্ৰমে এইসমূহ হেৰি শুভ উন্মোচন হৈ আছে আৰু সেইদিনাখন ঊনত্ৰিছ তাৰিখে দহ বজাত মই সকলোকে এই উদ্বোধনী অনুষ্ঠানত থাকিবলৈ অনুৰোধ কৰিলোঁ নিমন্ত্ৰণ জনালোঁ ধন্যবাদ আচলতে এক সুস্থ শৰীৰ থাকিলেহে এটা সুস্থ মন গঢ় লৈ উঠে এয়া মই দেখুৱাইছোঁ পুনৰবাৰ দেখুৱাইছোঁ যুৱকসকল স্থানীয় যুৱকসকলে এনেকৈয়ে এতিয়া শৰীৰ চৰ্চাত বৰ্তমান ব্যস্ত হৈ আছে মই এগৰাকী যুৱক আছে ভাৰতীয় জনতা পাৰ্টীৰ যুৱ মৰ্চাৰ বিষয়ববী আছে তেখেতৰ পৰা জানিব বিচাৰিম অকণমান এইফালে আহিব দুআষাৰমান সুধিব বিচাৰিম কি ক'ব আচলতে আপোনাক দেখিবলৈ পোৱা গৈছে আজি শৰীৰ চৰ্চা কৰি থকা দেখিবলৈ পোৱা গৈছে কি ক'ব আজি আমাৰ সৌভাগ্যৰ দিন যে আমাৰ বহুদিনীয়া এক দাবী আমাৰ এই বৃহত্তৰ ভূতপাৰা অঞ্চলত আমাৰ জিমৰ অভাৱ আছিল আমি ঢেকীয়া জুলি চহৰত গৈ পেলাই আমি প্ৰগ্ৰেম মাৰি আছিলোঁ আগতে এতিয়া আমি মাননীয় মন্ত্ৰী মহোদয়ৰ সহযোগত নেতৃত্বত আজি ইমান ধুনীয়া এক লাকজাৰী বুলি ক'ব পাৰি এক ধুনীয়া জিম আমাক যি উপহাৰ দিলে মাননীয় মন্ত্ৰী মহোদয়ক আমি অশোক সিংঘাল ডাঙৰীয়াক আমি আমাৰ এই যুৱক তৰফৰ পৰা আমাৰ ফালৰ পৰা ভূটপাৰাবাসী ৰাইজৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অনাগত দিনত যাতে আমাৰ এই সমাজখন লগতে আমাৰ ভূটপাৰা অঞ্চল যাতে আৰু উন্নত হয় তাৰে কামনা কৰিলোঁ বাকী সকলোৰে সুস্বাস্থ্য কামনা কৰিলোঁ এটা কথা ক'ব লাগিব এই যিহেতু শৰীৰ চৰ্চা কেন্দ্ৰ ইয়াতে স্থাপন কৰা হৈছে ইয়াৰ এই যি ঢেকীয়াজুলী সমষ্টিৰ বিধায়ক অশোক সিংঘাল অশোক সিংঘালৰ সমষ্টি অশোক সিংঘালৰ গাঁও এখন আচলতে ইয়াৰ গাতে লাগি আছে বিধায়ক অশোক সিংঘালৰ বাসগৃহ আৰু ইয়াতে এতিয়া গঢ় লৈ উঠিবলৈ ধৰিছে শৰীৰ চৰ্চা কেন্দ্ৰ লগতে শিশু উদ্যান এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব এক সুন্দৰ বাতাৱৰণৰ সৃষ্টি হৈছে ইয়াতে যিগৰাকী স্থানীয় ইয়াতে গাঁও পঞ্চায়তৰ সভাপতি তেখেতে সম্পূৰ্ণ তদৰক কৰি ইয়াতে দেখুৱাই গোটেই ইয়াতে নিৰ্মাণ কৰি উলিয়াইছে মই দেখুৱাব বিচাৰিম লগতে গাতে লাগি আছে যি শিশু উদ্যান ইয়াতে নিশাৰ ভাগৰ মই পৰিৱেশ দেখুৱাইছোঁ এয়া শিশু উদ্যান এখন নিশাৰ ভাগৰ পৰিৱেশ দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ ইয়াতে যি আলোকসজ্জাৰে ইয়াতে সজাই পৰাই তোলা হৈছে দিনৰ ভাগত ইয়াতে যিসকল শিশুসকল বিদ্যালয় কণ কণ শিশুসকলে আহি ইয়াতে খেলা ধূলা কৰিবৰ বাবে সকলোখিনি বয় বস্তু ইয়াতে নিৰ্মাণ কৰি থ নিৰ্মাণ কৰা হৈছে ইয়াতে দেখুৱাইছোঁ এক সুন্দৰ বাতাৱৰণ ইয়াতে সৃষ্টি হৈছে বৰ্তমান ঢেকীয়াজুলিত ইয়াতে কোনো নেতিবাচক দিশ নহয় আচলতে যি পজিটিভ পজিটিভ ইয়াতে বিষয়বস্তু ইয়াতে উপস্থাপন কৰা হৈছে ইয়াতে দেখুৱাইছোঁ আমি আজি আজি ইতিবাচক দিশ আমি দেখুৱাইছোঁ কোনো দুৰ্নীতিৰ বাতৰি আমি ইয়াতে সম্প্ৰচাৰ কৰা নাই কোনো দুৰ্নীতিৰ বাতৰি নহয় কোনো নেতিবাচক দিশ নহয় আমি ইতিবাচক দিশসমূহ দেখুৱাইছোঁ আজি এক গাঁও পঞ্চায়তৰ এক সুন্দৰ পদক্ষেপ বুলি ক'ব লাগিব এয়া ভিডিঅ' জাৰ্ণেলিষ্ট পংকজে দেখুৱাইছে সামগ্ৰিক দৃশ্য এয়া মই পুনৰবাৰ দেখুৱাইছোঁ এয়া শৰীৰ চৰ্চা কেন্দ্ৰটোৰ ভিতৰ চৰা এয়া দেখুৱাইছোঁ মই